ভতত আন্তৰাষ্ট্ৰীয় এটা গুৰুত্বপূৰ্ণ খবৰ জনাব বিচাৰিছো। এবাৰ পাকিস্তানৰ সেনা ছাউনীৰ ওপৰত আক্ৰমণ চলোৱা হৈছে আৰু এই আক্ৰমণৰ পিছত আমেৰিকাৰ হাত থকাৰ সন্দেহ প্ৰকাশ কৰা হৈছে আৰু এই মুহূৰ্তত জনাইছো এই আন্তঃৰাষ্ট্ৰীয় গুৰুত্বপূৰ্ণ খবৰটো। পাকিস্তানৰ সেনা ছাউনীলৈ লক্ষ্য কৰি ভয়ংকৰ আক্ৰমণ চলোৱা হৈছে। আক্ৰমণৰ দায়িত্ব স্বীকাৰ বালুচিস্তান লিবাৰেশ্যন ফ্ৰণ্টৰ ফালৰ পৰা ইয়াৰ দায়িত্ব গ্ৰহণ কৰিছে। পাকিস্তানৰ বিপ্লৱী সংগঠনৰ আক্ৰমণত ব্যৱহাৰ কৰা হৈছে আমেৰিকাত নিৰ্মিত 60mm M224 মৰ্টাৰেৰে সেনা ছাউনীত আক্ৰমণ কৰিছে সংগঠনটোৱে। এনেধৰণৰ মৰ্টাৰ আমেৰিকাই ব্যৱহাৰ কৰিছিল আফগানিস্তানত। এতিয়া আমেৰিকাৰ মৰ্টাৰ ব্যৱহাৰ কৰি পাকিস্তানী সেনাৰ ওপৰত আক্ৰমণ চলাইছে বিপ্লৱী সংগঠনে। সন্দেহ কৰা হৈছে পাকিস্তানত অশান্ত জৰ্জৰ পৰিৱেশৰ সৃষ্টিৰ আঁৰত আমেৰিকা জড়িত হৈ থকাৰ কথা। পাকিস্তানৰ দৰে দেশত বিপ্লৱী সংগঠনৰ হাতলৈ কেনেদৰে আহিল আমেৰিকাৰ দৰে ঘাতক অস্ত্ৰ? এই আক্ৰমণত কেইবাজনো পাকিস্তানী সেনাৰ মৃত্যু হোৱাৰ সন্দেহ প্ৰকাশ কৰা হৈছে। ভিডিঅ'ৰ জৰিয়তে আক্ৰমণৰ দায়িত্ব স্বীকাৰ কৰিলে বালুচিস্তান লিবাৰেশ্যন ফ্ৰণ্টে। আৰু এই মুহূৰ্তত জনাইছোঁ এটা আন্তঃৰাষ্ট্ৰীয় গুৰুত্বপূৰ্ণ খবৰ। ক্ৰমাৎ অশান্ত জৰ্জৰ হৈ আছে পাকিস্তান, কিয়নো পাকিস্তানত এতিয়া দেখা পোৱা গৈছে যে গৃহযুদ্ধৰ মাজতে এইবাৰ দেখা পোৱা গৈছে যে বালুচিস্তান লিবাৰেশ্যন ফ্ৰণ্টৰ ফালৰ পৰাই বা পাকিস্তানৰ সেনা ছাউনীলৈ লক্ষ্য কৰি মৰ্টাৰ আক্ৰমণ, 60mm লগতে MM220 এনেধৰণৰ 224 মৰ্টাৰেৰে সেনা ছাউনীত আক্ৰমণ কৰিছে। আৰু এই আক্ৰমণৰ পৰা এটা কথা স্পষ্ট হৈ পৰিছে যে যিসমূহ মৰ্টাৰে পাকিস্তানৰ এটা বিপ্লৱী সংগঠনে ব্যৱহাৰ কৰিছে সেই মৰ্টাৰসমূহ এটা সময়ত আফগানিস্তানত আমেৰিকাই ব্যৱহাৰ কৰিছিল আৰু সেইসমূহ মৰ্টাৰ এতিয়া এটা বিপ্লৱী সংগঠনে ব্যৱহাৰ কৰাক লৈ এতিয়া চৰ্চা চলিছে যে পাকিস্তানত অশান্ত জৰ্জৰ পৰিৱেশ সৃষ্টি কৰাৰ আঁৰত ক'ৰবাত আমেৰিকাৰ হাত আছে নেকি। বিভিন্ন সময়ত পাকিস্তানে অভিযোগ উত্থাপন কৰে যে পাকিস্তানত অশান্ত জৰ্জৰ পৰিৱেশৰ অন্যতম কাৰণ হৈছে বহিঃশক্তি, আৰু বহিঃশক্তি হিচাপে ভাৰতলৈ অভিযোগৰ আঙুলি টোৱাই আহিছিল পাকিস্তানে। কিন্তু এবাৰ বালুচিস্তান লিবাৰেশ্যন ফ্ৰণ্টে মৰ্টাৰ ব্যৱহাৰ কৰি সেনা ছাউনীলৈ তেওঁলোকে আক্ৰমণ কৰাক লৈ এতিয়া সন্দেহ হৈছে ইয়াৰ আঁৰত আমেৰিকা জড়িত হৈ আছে নেকি। কিয়নো আমেৰিকাই বৰ্তমানৰ যিখন চৰকাৰ, শ্বাবাজ শ্বৰীফৰ যিখন চৰকাৰ, এই চৰকাৰক আমেৰিকাই সমৰ্থন নকৰাৰ বিপৰীতে পাকিস্তানৰ যিখন PTI চৰকাৰ আছিল, ইমৰান খানৰ চৰকাৰখনক, পাকিস্তানৰ ইমৰান খানৰ পূৰ্বৰ চৰকাৰখনক বিভিন্ন সময়ত আমেৰিকাৰ ফালৰ পৰা সমৰ্থন আগবঢ়োৱা পৰিলক্ষিত হৈছিল। আৰু শেহতীয়া পৰ্যায়ত পাকিস্তানৰ যি অশান্ত জৰ্জৰ পৰিৱেশ, এই পৰিৱেশক লৈ বিভিন্ন সময়ত আমেৰিকাৰ ওপৰত অভিযোগ উঠোৱা হয় যে আমেৰিকাই পাকিস্তানৰ বৰ্তমানৰ চৰকাৰখনক উফৰাবৰ কাৰণে অশান্ত জৰ্জৰ পৰিৱেশৰ সৃষ্টি কৰিছে নেকি। কিয়নো আমেৰিকাৰ দৰে এখন দেশে ব্যৱহাৰ কৰা যিসমূহ উন্নত প্ৰযুক্তিৰ মৰ্টাৰ, সেই মৰ্টাৰ এতিয়া বিপ্লৱী সংগঠনে ব্যৱহাৰ কৰিছে পাকিস্তানত। বালুচিস্তান লিবাৰেশ্যন ফ্ৰণ্টে এতিয়া তেনেধৰণৰ ঘাতক অস্ত্ৰ, অতি দামী অস্ত্ৰ ব্যৱহাৰ কৰাক লৈ এতিয়া চৰ্চা চলিছে যে এনেসমূহ অস্ত্ৰ আচলতে পাকিস্তানৰ এটা বিপ্লৱী সংগঠনৰ হাতলৈ আহিল কেনেকৈ, কোনে তেওঁলোকক এই অস্ত্ৰৰ যোগান ধৰিলে। আৰু বালুচিস্তান লিবাৰেশ্যন ফ্ৰণ্টৰ কথা যদি কোৱা যায়, এই বালুচিস্তান লিবাৰেশ্যন ফ্ৰণ্টে বিভিন্ন সময়ত পাকিস্তানৰ যি বালুচিস্তান আছে, এই বালুচিস্তানক তেওঁলোকে স্বাধীন হিচাপে বিচাৰিছে। তেওঁলোকে পাকিস্তানৰ সৈতে থাকিব বিচৰা নাই। তেওঁলোকে এখন বালুচিস্তান হিচাপে এখন পৃথক ৰাষ্ট্ৰ নিৰ্মাণৰ বাবে বিভিন্ন সময়ত পাকিস্তানৰ চৰকাৰৰ বিৰুদ্ধে তেওঁলোকে আন্দোলন, প্ৰতিবাদ, বিভিন্ন ধৰণৰ তেওঁলোকে কুটাঘাতমূলক কাম কৰি আহিছে। এইবাৰ পুনৰ বালুচিস্তান লিবাৰেশ্যন ফ্ৰণ্ট নামৰ সংগঠনটোৱে পুনৰ এবাৰ পাকিস্তানৰ সেনা ছাউনীলৈ লক্ষ্য কৰি এবাৰ মৰ্টাৰ আক্ৰমণ কৰিছে আৰু এই মৰ্টাৰত বহুকেইগৰাকী পাকিস্তানৰ সেনাৰ মৃত্যু হোৱাৰ খবৰ লাভ কৰা হৈছে। আৰু ইয়াৰ পাছতে সন্দেহ প্ৰকাশ কৰা হৈছে যে পাকিস্তানৰ অশান্ত জৰ্জৰ পৰিৱেশৰ আঁৰত কেনেবাকৈ আমেৰিকা জড়িত হৈ আছে নেকি।